নমস্কাৰ, সুপ্ৰভাত। আজি ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ ভিডিঅ'টো। আপোনালোকক আজি বাইকৰ ড্ৰাইভিং টেষ্ট আৰু গাড়ীৰ ড্ৰাইভিং টেষ্ট দেখাম। পোন প্ৰথমে আপোনাৰ ভিডিঅ'টো বাইকৰ ড্ৰাইভিং টেষ্ট কেনেকৈ দিয়ে তাকে দেখাম। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। সোণাৰী চৰাইদেউ দ্বিতীয়ৰ পৰা দেখাম, বৰাহী চাৰিআলি মৰাণ বাছ ষ্টেণ্ডত ড্ৰাইভিং টেষ্টটো হ'ব, তাৰপৰা দেখাম আপোনালোক। ব'লক, বাইক ড্ৰাইভিং টেষ্ট দিবৰ কাৰণে সোণাৰীত সোণাৰী দ্বিতীয়ত প্ৰায় 9 ফুট দূৰত্ব দিছে, আপোনালোকে আৰামছে পাৰিব। দিছে চৰাইদেউ দ্বিতীয় 9 ফুট দিছে। আপোনালোকে এটা কথা মন কৰিব, তাত যোৱাৰ লগে লগে যেতিয়া লিগত গুচি যায় গাড়ী চলাবলৈ তেতিয়া নাৰ্ভাছ হৈ যায়, নাৰ্ভাছ হোৱাৰ লগে লগে ভৰিটো নমাই দিয়ে, লগে লগে হুইচেল বজাই দিয়ে, হুইচেল বজোৱাৰ লগে লগে আপোনালোকে আউট কৰি দিব, ঠিক আছে? সেইকাৰণে নাৰ্ভাছ নহ'ব। এজন ফেল কৰিলে আপোনালোকে এটা কথা মন কৰিব, যিকেইটা ড্ৰাম দি দিছে নাই দূৰত্ব জুখিবৰ কাৰণে, সেই ড্ৰামকেইটা যদি আগৰজনে কোনোবাই পেলাই পিনে দূৰত্বটো আগা পিছা হৈ যায়, ঘপকৈ অকল তুলি থৈ আহে দ্বিতীয়ই, সেই দূৰত্বটো মেইনটেইন কৰিবৰ কাৰণে আপোনালোকে বাৰে বাৰে কৈ থাকিব। যেতিয়া আপোনাৰ দিব সময় হ'ব তেতিয়া আকৌ ক'ব এইটোৰ পৰা সেইটোলৈ অকণমান ওচৰ হৈ আছে বা এইটোৰ পৰা সেইটোলৈ দূৰ হৈ আছে, যদি ওচৰ হৈ থাকে আপোনালোকে নোৱাৰিব মানে, ঠিক আছে? সেইটো আপোনালোকে চাব তেতিয়াহে পাছ কৰিব। এই গ'ল আপোনালোকে যিমান পাৰে চুটি বাইক আনিব, চুটি পৰাপক্ষত স্প্লেণ্ডাৰ বা গ্লেমাৰ, এইবিলাক বাইকত পাছ কৰাটো মানে উজু হয়। বহুত ল'ৰাই সুধি থাকে ডকুমেণ্ট কি কি আনিব, যিখিনি মানে এপ্লাই কৰোঁতে কাগজ ওলায়, যেনে ধৰক লাৰ্ণাৰ লাইচেঞ্চখন সেইখন আনিব লাগে, ধৰক আৰু এপ্লাই কৰোঁতে যিখিনি কাগজ পোৱা যায় সেইখিনি লৈ আহিব লাগে গোটেইখিনি, ঠিক আছে? প্ৰায় 7-8খনমান হয়, সেইখিনি গোটেইখিনি লৈ আহিব লাগে, তেতিয়া মানে একো প্ৰব্লেম নহয়, ঠিক আছে? আৰু কিবা জানিব থাকিলে আপোনালোকে কমেণ্ট কৰিবচোন, মই জনাই দিম, যিহেতু ময়ো দি থৈ আহিলোঁগৈ টেষ্ট, ঠিক আছে? আপোনালোকে এটা কথা মন কৰিব, হেলমেটটো পিন্ধাৰ সময়ত হেলমেটৰ যিডাল লেচ থাকে সেই লেচডাল লগাই ল'ব, যদি কিবা ভুলত কমে পাহৰি যায় তেন্তে আপোনাক হুইচেল মাৰি আউট কৰি দিব। আপোনালোকে আৰু এটা কথা কওঁ, আপোনালোকে ব্লেক টেপ দি ব্লেক টেপ লৈ গ'লেও হ'ব বা ঘৰত মাৰি লৈ গ'লেও হ'ব, আগফালে পিছফালে ব্লেক টেপে দি এল বুলি লিখি দিব, তেতিয়া গম পাওঁ মানে এখন লাৰ্ণাৰ মানে টেষ্ট দিবলৈ অহা গাড়ী হয় বুলি। এইজন পাছ কৰিলে